everyone, welcome to EKuhipath. This is Nirmata Bora. আজি আমি এটা নতুন ইনিশিয়েটিভ স্টাৰ্ট কৰিব গৈ আছো which will be daily current affairs নিয়মীয়া গুৰুত্বপূৰ্ণ বাতৰিসমূহ আমি আপোনালোকৰ বাবে আনিছো আজিৰ পৰা এইটো এটা নতুন সিৰিজ স্টাৰ্ট কৰিছো আমি য'ত আমি এক্সাম পাৰ্সপেক্টিভৰ পৰা যোনখিনি ইম্পৰ্টেন্ট নিউজ হয় নিউজ পেপাৰ যেনেকৈ আপোনাৰ আসাম ট্ৰিবিউন ইণ্ডিয়ান এক্সপ্ৰেছ সেই নিউজ পেপাৰখিনিৰ পৰা আমি এক্সাম স্পেচিফিক যোনখিনি নিউজ হয় সেইখিনি আমি ধুনীয়াকৈ লৈ পেলাই ভালকৈ বুজিব চেষ্টা কৰিম যাতে আমি এজন এৱেৰ সিটিজেন হ'ব পাৰো আৰু তাৰ লগতে এজন ওয়েল প্ৰিপেয়াৰ্ড এস্পিৰেন্ট হ'ব পাৰো সো এটো আমাৰ জাৰ্নিত আশা কৰো আপোনালোকে আমাক লগ দিব আৰু একেলগে আমি আহকচোন এই জাৰ্নিটো ষ্টাৰ্ট কৰো সো আজি আমি প্ৰথম ক্লাছটো ষ্টাৰ্ট কৰিব গৈ আছো সো আজি 12 নৱেম্বৰত কি ইম্পৰ্টেন্ট আমাৰ এক্সাম পাৰ্সপেক্টিভৰ পৰা কি ইম্পৰ্টেন্ট নিউজ আমাৰ আজিৰ দিনটোত নিউজ পেপাৰত আহিছে আমি চাও আহক প্ৰথম নিউজটো হৈছে AI Center of Excellence in Assam আমি দেখিছো যে Assam government signed a pact with Google LLC to build AI capabilities and set up an AI Center of Excellence in the state LLC মানে এটা আমেৰিকান মাল্টিনেশ্যনেল টেকনলজি কোম্পানী হয় হেতুৰ লগত আমি এটা দেখিছো এটা পেক্ট হৈছে আসাম গভৰ্ণমেণ্টৰ এটা পেক্ট সাইন কৰিছে আৰু মানে এটা AI Center of Excellence আমাৰ ষ্টেটত সেট আপ কৰাৰ কথা কৈছে ঠিক আছে আৰু এটো এমটো হৈছে যে ট্ৰান্সপাৰেন্সি বাহিব স্পিড এফিচিয়েন্সি বাহিব সিটিজেন সাৰ্ভিসৰ ক্ষেত্ৰতে হওক বা এডমিনিষ্ট্ৰেচনৰ ক্ষেত্ৰত হওক ষ্টেটখনৰ আমাৰ অসমৰ সেইখিনিৰ ক্ষেত্ৰত মানে ট্ৰান্সপাৰেন্সি এফিচিয়েন্সি স্পিড সেইখিনি বাহিব সেইখিনি আমাৰ ইমপ্ৰুভ হ'ব আৰ্টিফিশিয়াল ইন্টেলিজেন্স ইউজ কৰি পেলাই সো হেতু এটা বহুত ডাঙৰ পদক্ষেপ আমি দেখি পাইছো এন্ড আমাৰ গোলটো এটোই হৈছে যে আমাক AI হাব আমাৰ অসমখন নৰ্থ ইষ্টৰ যাতে AI হাব আমি বনাব পাৰো হেতুই আমাৰ মেইন গোল হৈছে ঠিক আছে সো টিউজডে আমি দেখিলো আসাম গভৰ্ণমেণ্টে হেৰি কৰিলে মেমোৰেন্ডাম অফ আন্ডাৰষ্টেণ্ডিং খন সাইন কৰা দেখি পালো সো ইয়াতে গাইডলাইনছ খিনি আছে টু এনশ্যোৰ ট্ৰান্সপাৰেন্সি এণ্ড ইকুইটি এজ ৱেল এজ কেপাচিটি বিল্ডিং প্ৰগ্ৰাম টু এনহেন্স AI স্কিলছ অফ দ্য ষ্টেট ৱৰ্কফৰ্চ ওকে সো এইটো নিউজ আমি চালো তাৰ পিছত আমি চাও কেনেকৈ এইটো নিউজ আমাৰ ইম্পৰ্টেন্ট হয় যেনেকৈ ষ্টেট গভৰ্নেন্স ইন এলাইনিং উইথ ইমাৰ্জিং টেকনলজিজ AI good for governance and tech policy topics আমি দেখা পাওঁ যে গভৰ্নেন্সৰ ক্ষেত্ৰত আমি মানে কেনেকৈ AI ইউজ কৰি পেলাই কেনেকৈ আমি গভৰ্নেন্স আৰু পলিচি মেকিঙৰ ক্ষেত্ৰত আমাৰ কেনেকৈ হেল্প হয় তাৰোপৰি আমি এটা দেখিছো এটা বিগ ষ্টেপ দেখিছো যে ইট মে ইম্প্যাক্ট এমপ্লয়মেন্টৰ ক্ষেত্ৰত আমাৰ বহুতখিনি ডেভেলপমেন্ট আনিব স্কিল ডেভেলপমেন্টৰ ক্ষেত্ৰত আমি দেখিছো বহুতখিনি ইমপ্ৰুভমেন্ট আমাৰ আনিব আৰু ইকোসিস্টেমৰ ইন দ্য ৰিজন টেক ইকোসিস্টেম যোনটো হেতুত আমি বহুত ডেভেলপমেন্ট হোৱা আমি দেখা পাম সো এইখিনি সিগনিফিকেন্স হয় আমাৰ এক্সাম পাৰ্সপেক্টিভৰ পৰা এইখিনি বস্তু আমি চাব পাৰো যাতে এনেকুৱা ৰিলেটেড কিবা টপিক আহিলে আমি এইখিনি বস্তু আমি এইবিলাক নিউজ আমি মনত ৰাখিলে আমি ধুনীয়াকৈ ইনক্লুড কৰি আহিব পাৰো এনসাৰ্স বিলাকত ঠিক আছে সো দুটামান কোৱেশ্চন মই ইয়াত দিছো এনেকুৱা টাইপৰ কোৱেশ্চন কেতিয়াবা আহিব পাৰে বা আমি এটো এংগলৰ পৰা ভাবিবলৈ ভাল হয় যে হোৱাট চেলেঞ্জেছ মাইট আসাম ফেচ by implementing such a center of excellence মানে challenges কি face কৰিব যেনেকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰবলেম স্কিলড মেন পাৱাৰ ডিজিটেল লিটাৰেসি কানেক্টিভিটি তেনেকুৱা টাইপৰ আমি কিছুমান চেলেঞ্জেছ আমি দেখা পাওঁ সো সেই চেলেঞ্জেছখিনি কি চেলেঞ্জেছ ফেচ কৰিব পাৰে আৰু সেইখিনি বস্তু আমি মিটিগেট কেনেকৈ কৰিব পাৰো সেই চেলেঞ্জখিনি এনেকুৱা এখন চেণ্টাৰ অফ এক্সেলেন্স আনিলে সো সেই বস্তুটো আমি চাব পাৰো যে হাউ কেন দিস ইনিশিয়েটিভ টাই ইনটু ইনক্লুসিভ ডেভেলপমেন্ট ইন দ্য নৰ্থ ইষ্ট সো এনেকুৱা এটা ইনিশিয়েটিভে কেনেকৈ ইনক্লুসিভ ডেভেলপমেন্ট আনিব পাৰে নৰ্থ ইষ্টত কিমান কি ক্ষেত্ৰত আমি ডেভেলপমেন্ট দেখিব পাৰো সো তেনেকুৱা টাইপৰ কোৱেশ্চন আহিব পাৰে এটো আপোনালোকে শৰ্টত ট্ৰাই কৰি চাব পাৰে লিখি চাব আৰু কমেন্ট সেকশনত আপোনালোকে যদি দিয়ে মই চেক কৰিম আৰু বাই দ্য এণ্ড নেক্সট ক্লাছ মই সেইখিনি আপোনালোকৰ লগত ডিসকাস কৰিব পাৰিম ঠিক আছে সো এটো এটা বহুত নিউ ইনিশিয়েটিভ হয় সো এতিয়া আমি জাস্ট ষ্টাৰ্টহে কৰিছো সো বহুতখিনি চেঞ্জেছ ইন দ্য কামিং টাইম আহিব আপোনালোকেও যদি বিচাৰে যে কিবা ইনক্লুড কৰিব লাগে বা কিবা চেঞ্জ কৰিব লাগে এই সিৰিজটোত এই ক্লাছটোত তেতিয়াহলে আপোনালোকেও জনাব আমাক ইনফৰ্ম কৰিব কমেন্ট সেকশনত দিব পাৰে আৰু আমি উইথ টাইম মোৰ এণ্ড মোৰ ইনফৰ্মেটিভ আৰু হেল্পফুল বনাবলৈ চেষ্টা কৰি থাকিম ঠিক আছে সো আজি জাস্ট ফাৰ্ষ্ট ক্লাছ হয় সো চাও আগলৈ আহক নেক্সট টপিকটো হেৰিটেজ মিউজিয়াম এট খানাপাৰা গুৱাহাটী আমি দেখি পালো যে এটা হেৰিটেজ মিউজিয়ামৰ কথা কৈছে খানাপাৰা গুৱাহাটীত ঠিক আছে আসাম গভৰ্ণমেণ্ট এণ্ড JSW গ্ৰুপটো এটা মাল্টিনেশ্যনেল কোম্পানী হয় হেতুৱে হেভ এন্টাৰ্ড ইনটু আ এগ্ৰিমেণ্ট টু বিল্ড আ
45,000 স্কোয়াৰ ফিট হেৰিটেজ মিউজিয়াম এট খানাপাৰা ঠিক আছে এটা এগ্ৰিমেণ্টত আহিছে যাতে যে 45,000 স্কোয়াৰ ফিটৰ এটা হেৰিটেজ মিউজিয়াম খানাপাৰাত বনাব গুৱাহাটীৰ খানাপাৰাত আৰু সেই ইনগ্ৰেল এক্সিবিশ্যন উইল শ্ব'কেজ দ্য 17th century ডিভোশ্যনেল টেক্সটাইল বৃন্দাবনী বস্ত্ৰ আমি বৃন্দাবনী বস্ত্ৰৰ কথা জানোৱেই ৰাইট সেইটো আপোনাৰ শংকৰদেৱৰ আণ্ডাৰ গাইডেন্সত বনোৱা গৈছিলে আৰু তাত কি হৈছিলে আপোনাৰ কৃষ্ণৰ যোনখিনি চিনবোৰ মানে লাইফৰ কৃষ্ণ ভগৱানৰ লাইফৰ যোনখিনি চিন সেইখিনি ডেপিক্ট কৰা হৈছে বৃন্দাবনী বস্ত্ৰখনত তো এটা বহুতেই ইম্পৰ্টেণ্ট এটা আমাৰ ৰিচোৰ্চ হয় সম্পদ হয় বৃন্দাবনী বস্ত্ৰখন আমাৰ শংকৰদেৱৰ সেইটো কথাই ক'লে যে ইনগ্ৰেল এক্সিবিশ্যনে শ্ব'কেছ কৰিব 17th century আমাৰ টেক্সটাইল যোনটো ডিভোশ্যনেল টেক্সটাইল বৃন্দাবনী বস্ত্ৰখন দ্য মিউজিয়াম ইজ টু বি ফুল্লি ফাণ্ডেড বাই JSW এণ্ড উইল বিকাম আ হাব অফ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল আৰ্টিফেক্ট ঠিক আছে এইটো আমি গম পালোঁ তাৰপিছত আমি এইটো গম পালোঁ যে কালচাৰেল ডেভেলপমেণ্ট টুৰিজিম এণ্ড হেৰিটেজ প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত এইটো বস্তু ইম্পৰ্টেণ্ট হয় এই নিউজটো যে কেতিয়াবা আমাৰ কালচাৰ ৰিলেটেড বা আমি হেৰিটেজ প্ৰিজাৰ্ভেশ্যন কিয় ইম্পৰ্টেণ্ট হয় কেনেকৈ আমি কৰিব লাগে সেইবিলাকৰ আমি যেতিয়া কেতিয়াবা আমি লিখোঁ তেতিয়া আমি এইটো কথা আমি মেনশ্যন কৰিব পাৰোঁ কেনেকৈ আমাৰ এইটো ইনিচিয়েটিভ লৈছে অসম গভৰ্ণমেণ্টে তাৰোপৰি পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপৰ কথা আমি ক'ব পাৰোঁ যেনেকৈ পেলাই গভৰ্ণমেণ্টে লেণ্ড এলট কৰিছে প্ৰাইভেটে ফাণ্ড কৰিছে আৰু যোনটো পাৰ্টনাৰশ্বিপত মানে যিমানখিনি ইনিচিয়েটিভ আমি লৈ আছে তাৰো এটা ধুনীয়া এক্সাম্পল হ'ল এইটোত ঠিক আছে চ' আমি তেনেকৈ আমি ইনক্লুড কৰিব পাৰোঁ এক্সামৰ ক্ষেত্ৰত আমি এইবোৰ কথা মনত ৰখাটো ভাল আৰু ইয়াতো দুটামান মই কুৱেশ্যন দিছোঁ কেনেকুৱা টাইপৰ আমি এপ্ৰ'চ কৰিব পাৰোঁ এনেকুৱা কুৱেশ্যনৰ ক্ষেত্ৰত এনেকুৱা টপিকৰ ক্ষেত্ৰত হাউ কেন ছাচ আ মিউজিয়াম কণ্ট্ৰিবিউট টু আছামছ টুৰিজিম পটেঞ্চিয়েল হোৱাট আৰ দ্য ডাউনষ্ট্ৰীম এণ্ড ইকনমিক বা কালচাৰেল বেনিফিটছ ঠিক আছে চ' এনেকুৱা কণ্ট্ৰিবিউশ্যন কি হয় মানে টুৰিজিম পটেঞ্চিয়েলত বা এট্ৰেকশ্যনৰ ক্ষেত্ৰত আমাৰ অসমৰ মানে এনেকুৱা এখন মিউজিয়াম যদি আমাৰ থাকে কেনেকৈ কণ্ট্ৰিবিউট কৰিব ফৰ ডেভেলপমেণ্ট এণ্ড ফৰ টুৰিজিম growth, right? And what are the risks and challenges for such a heritage project in Assam? So risk or challenges কি আছে যেনেকৈ মেইনটেনেন্সৰ ক্ষেত্ৰত এংগেজমেণ্ট বা ভিজিটৰ ফুটফল আপকিপ সেইখিনি যোনখিনি ৰিস্ক আৰু চেলেঞ্জেছ সেইখিনি কি হ'ব পাৰে চ' আপোনালোকে চমুকৈ মেনশ্যন কৰিব পাৰে কমেণ্টত লিখিব চেষ্টা কৰিব ঠিক আছে চ' হিল ট্ৰাইবছ নেক্সট আমি টপিকটোত আহিছোঁ হিল ট্ৰাইবছ ৰিনিউ ডিমাণ্ড ফৰ ছেপাৰেট অট'নমাছ কাউন্সিল ইন ডিমা হাছাও আমি দেখিছোঁ ডিমা হাছাওত হিল ট্ৰাইবছে আকৌ ডিমাণ্ড কৰিছে ফৰ ছেপাৰেট অট'নমাছ কাউন্সিল ঠিক আছে অট'নমাছ কাউন্সিল কি হয় আমি এইখিনি বস্তু জানো আমি অলৰেডি পঢ়িছোঁ বহুতবাৰ আৰু এতিয়া মই আগলৈও মই দি দিছোঁ চমুকৈ আমি গোটেইখিনি বস্তু মই মেনশ্যন কৰি দিম তাৰ যাতে আপোনালোকে মই তলত PDF-খনো দি দিম আপোনালোকে PDF-টো চাই পেলাইও বস্তুখিনি চাই ল'ব এবাৰ হা চ' মই গোটেইখিনি বস্তু ইমান ডিটেইলছত নকৰোঁ যিহেতুকে এইটো এটা আমাৰ ইউটিউব ক্লাছ হয় চ' কিবা ডাউট থাকিলে আপোনালোকে সেইখিনি PDF-টো ৰিফাৰ কৰি ল'ব পাৰিব ধুনীয়াকৈ চাই ল'ব So in Dima Hasao district, the Hill Tribe organizations like ISF, IPF, IWF held a joint seat in renewing demand for a separate autonomous council to restore tribal political and cultural rights. ঠিক আছে আমি দেখিলোঁ যে ট্ৰাইবেল পলিটিকেল এণ্ড কালচাৰেল ৰাইটৰ কাৰণে তেওঁলোকে এটা ছেপাৰেট অট'নমাছ কাউন্সিল ডিমাণ্ড কৰিছে চ' আমি দেখি ট্ৰাইবেল ৰাইট এইখিনি বস্তু আমাৰ দেখুৱাই ইম্পৰ্টেণ্ট হৈ যায় বহুত আমাৰ এক্সামৰ ক্ষেত্ৰত আমাৰ এথনিক আইডেণ্টিটি গভাৰ্নেন্স ডেভেলপমেণ্ট সেইবিলাক টপিকত আমাৰ এইবিলাক প্ৰায়ে আমি দেখা পাওঁ এনেকুৱা ৰিলেটেড কুৱেশ্যন আমাৰ আহা চ' আমি সেইবিলাক কুৱেশ্যনত আমি এনেকৈ ইনক্লুড কৰিব পাৰোঁ আৰু আমাৰ ডাইৰেক্টলিটো প্ৰিলিমছত আহিও যাব পাৰে চ' সেই কাৰেণ্ট এফেয়াৰ্ছৰ ৰিলেটেড গোটেইখিনি ইনফৰ্মেশ্যন অলপমান মনত ৰাখিব লাগে আৰু মেইনলি মই এইটো বস্তু যোনটো ডিমাণ্ড হৈছে তাতকৈ বেছি ইম্পৰ্টেণ্ট হৈ যায় আমি ট্ৰাইবটো যিহেতুকে নিউজত আছে ন চ' ট্ৰাইবটোৰ কথা কেতিয়াবা কুৱেশ্যনত এক্সামত আহি যাব পাৰে বা অট'নমাছ কাউন্সিলৰ ওপৰত আহি যাব পাৰে চ' সেইখিনি বস্তু আমি ৰিলেটেড গোটেইখিনি বস্তুৱে চাব লাগিব নিউজত যি আহিছে ঠিক আছে চ' আমি এইটো নিউজটোতো গম পালোঁৱে ৰিজনেল ডিছপেৰিটি আইডেণ্টিটি পলিটিক্স ফেডাৰেলিজিম সেইখিনি থিমছৰ ৰিলেটেড মানে এইটো নিউজ আমি চাব পাৰোঁ দেন ইয়াতো দুটামান দি দিছোঁ চাওক হোৱাট মেকানিজম এক্সিষ্ট আণ্ডাৰ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনেল এডমিনিষ্ট্ৰেটিভ এৰেঞ্জমেণ্ট ফৰ অট'নমাছ কাউন্সিল ইন ট্ৰাইবেল এৰিয়াছ দেখিছে নহয় চ' এইটো কুৱেশ্যনৰ এইটো টপিকৰ পৰা এনেকুৱা টাইপৰ কুৱেশ্যন ওলাই গ'ল চ' তেনেকুৱা টাইপৰ ৰিলেটেড কুৱেশ্যন আহি যাব পাৰে অট'নমাছ কাউন্সিলৰ ওপৰত আহি যাব পাৰে এক্সামত ন চ' হাউ could this demand if realized impact developmental outcome in Dima Hasao and what possible governance issue may arise হেতু আপোনালোকে ভাবিব পাৰে চাব পাৰে অলপ চ'
নেক্সট আমি অকমান ডিমাছা কমিউনিটিৰ বিষয়ে মই ইয়াত অলপমান দি দিছোঁ সেইখিনি আপোনালোকে পঢ়ি ল'ব হা ভালকৈ চাই ল'ব মই তেওঁলোকৰ মেল ক্লেন্স 42 ফিমেল ক্লেন্স আছে they are not allowed to marry if they belong to the same clan so তেনেকা এইখিনি চাই ল'ব অকমান ভালকৈ পিডিএফটোত 6 স্কেডিউলৰ কথা মই ইয়াত দি দিছোঁ অট'নমাছ ডিষ্ট্ৰিক্ট এণ্ড ৰিজনেল কাউন্সিলৰ কথা মই দি দিছোঁ এইখিনি বস্তু এবাৰ চাই ল'ব ধুনীয়াকৈ ইয়াত মেনশ্যন কৰা আছে ঠিক আছে কাৰেণ্ট গভৰ্নিং যোনটো ষ্ট্ৰাকচাৰ হয় সেইটো দিছোঁ ইয়াতে চাই ল'ব 5th স্কেডিউল যোনটো আৰ্টিকল 371A খিনি চাই ল'ব হা মই গোটেইখিনি বস্তু মেনশ্যন কৰি নিদিওঁ এতিয়া চ' নেক্সট আমি নিউজটোলৈ আহোঁ ইণ্ডিয়া ৰেংকছ 9th ইন দ্য ক্লাইমেট ৰিস্ক ইণ্ডেক্স এইটো এটা সৰু নিউজ হয় বাট ইম্পৰ্টেণ্ট হয় এজ পাৰ আ ৰিপৰ্ট আমি ইণ্ডিয়ান এক্সপ্ৰেছত পাইছোঁ আজি যে ক্লাইমেট ৰিস্ক ইণ্ডেক্স 2026 ফ্ৰম জাৰ্মান ৱাচ covering 1995 to 2024 India ranks 9th a rank to important hoy among countries most affected by extreme weather events like heat waves flood cyclone etc ঠিক আছে so আমি দেখা পালো extreme weather event আমি দেখি আছো heat wave flood cyclone হৈ থাকা দেখিছো আৰু most affected countries of ভিতৰত আমাৰ ইণ্ডিয়া খন 9th rank-ত আছে so it's little scary যে আমি ইমান আগত আছো এটো ক্ষেত্ৰত climate risk-ৰ ক্ষেত্ৰত so it's very vulnerable our country is very vulnerable so এনেকৈ পেলাই এনভাইৰনমেণ্ট ভালনাৰেবিলিটিৰ ক্ষেত্ৰত আমি মেনশ্যন কৰিলে আমি এইটো বস্তু লিখিব পাৰোঁ তাৰোপৰি আৰু এইটো এটা বস্তু হাইলাইট কৰিছে যে ইণ্ডিয়া ইভেন এজ ইণ্ডিয়া ট্ৰাইজ টু ডেভেলপ ভালনাৰেবিলিটি ৰিমেইনছ হাই চ' আমি যিমানে ডেভেলপ হৈ গৈ আছোঁ আমি দেখা পাইছোঁ যে ভালনাৰেবল হৈ আছোঁ আমি এতিয়াও এনভাইৰনমেণ্টৰ ক্ষেত্ৰত আৰু বহুত ক্ষেত্ৰতে চ' আমি এটেনশ্যন আনিব লাগে ফৰ এডেপ্টেশ্যন এণ্ড ৰেজিলিয়েঞ্চ ৰাইট চ' সেইখিনি বস্তু আমি লিখিম চ' ইয়াতো মই দুটামান কুৱেশ্যন দিছোঁ যে হোৱাট পলিচি মেজাৰ শুড ইণ্ডিয়া প্ৰায়ৰিটাইজ টু ৰিডিউচ ইটছ ভালনাৰেবিলিটি টু ক্লাইমেট ৰিস্ক সেইটো আপোনালোকে অকণমান ট্ৰাই কৰিব পাৰে যে কি আমি মেজাৰ ল'ব লাগে যে ক্লাইমেট ৰিস্কৰ ক্ষেত্ৰত আমাৰ যোনটো ভালনাৰেবল হয় আমি সেইখিনি বস্তু যাতে আমি কমাব পাৰোঁ আমি যাতে আৰু এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি একশ্যনছ ল'ব পাৰোঁ ঠিক আছে আৰু ইন দ্য কনটেক্সট অফ আছাম হোৱাট স্পেচিফিক ক্লাইমেট ৰিলেটেড ৰিস্ক এক্সিষ্ট এণ্ড হাউ মাইট লোকেল ষ্টেট পলিচি ৰেছপন্স চ' ক্লাইমেট ৰিলেটেড ৰিস্ক কি আছে আমাৰ অসমৰ ক্ষেত্ৰত সেই বস্তুটো আমাৰ ইম্পৰ্টেণ্ট হৈ যায় সেইখিনি জানিবলৈ আৰু how might local বা state policy respond কেনেকৈ আমি ৰেছপণ্ড কৰিব লাগে কেনেকৈ কি ইনিচিয়েটিভ ল'ব লাগে একশ্যন ল'ব লাগে যাতে আমি সেই ক্লাইমেট ৰিলেটেড ৰিস্কখিনি আমি কমাব পাৰোঁ ঠিক আছে সেইখিনি বস্তু আমি চাম কিবা টপিকত যদি আপোনালোকক অকণ ডিটেইলড এনালাইচিছ লাগে বা বিচাৰে যে আমি অকণমান টপিকটোৰ ওপৰত ডিছকাছ কৰোঁ ভালকৈ তেতিয়াহ'লে আপোনালোকে জনাব আমি ডিটেইলছত ল'ম এতিয়া যিহেতুকে এইটো আমাৰ নিউজ ৰিলেটেড হয় কাৰেণ্ট এফেয়াৰ্ছ চ' আমি ইমান ডিটেইলছত যিকোনো এটা টপিকত নাযাওঁ আমি জাষ্ট এতিয়া নিউজখিনিহে চাইছোঁ চ' কিবা ইম্পৰ্টেণ্ট যদি টপিকত আপোনালোকে বিচাৰে লেট মি ন' মই সেইখিনি অকণ ডিটেইলছত কভাৰ কৰিব চেষ্টা কৰিম বেলেগ এটা এক্সট্ৰাকৈ ক্লাছ লৈ পেলাই ঠিক আছে চ' নেক্সট আমি নিউজটোলৈ আহিছোঁ ইছৰ' কণ্ডাক্টছ ইম্পৰ্টেণ্ট টেষ্ট ফৰ গগনয়ান মিছন এতিয়া আমাৰ ৰিচেণ্ট আজি নিউজত আমি পালোঁ এইটো কথা যে ইছৰ' হেজ ছাকচেছফুলি কণ্ডাক্টেড এন ইণ্টিগ্ৰেটেড মেইন পেৰাশুট এয়াৰড্ৰপ টেষ্ট ফৰ দ্য গগনয়ান ক্ৰিউ মডিউল অন নৱেম্বৰ 3 এট দ্য বাবিনা ফিল্ড এইখিনি বস্তু ইমান ইম্পৰ্টেণ্ট নহয় ক'ত হৈছে কি হৈছে কেতিয়া হৈছে UPত হৈছে বস্তুটো দিছ টেষ্ট এনচিয়'ৰ্ছ ক্ৰিউ ছেফটি ডিউৰিং ৰি-এণ্ট্ৰি এণ্ড লেণ্ডিং ইট ইজ পাৰ্ট অফ দ্য প্ৰিপেৰেটৰী আনমেণ্ড মিছন ডেট উইল প্ৰিচিড দ্য ফাৰ্ষ্ট হিউমেন মিছন ঠিক আছে এইখিনি আমি গম পালোঁ সেইটো কাৰণে আমাৰ নিউজত আহিছিল বাট মেইন আমাৰ এক্সাম পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হৈ গৈছে এই নিউজটো ইমান ইম্পৰ্টেণ্ট নহয় বাট আমাৰ ইম্পৰ্টেণ্ট হৈ গৈছে গগনয়ান মিছনটো ঠিক আছে গগনয়ান মিছনটো ইম্পৰ্টেণ্ট হয় ফৰ মাই এক্সামছ পাৰ্চপেক্টিভ চ' আমি গগনয়ান মিছনটোৰ বিষয়ে অকণমান চাই লওঁ ইট ইজ ইণ্ডিয়াছ ফাৰ্ষ্ট হিউমেন স্পেচ ফ্লাইট প্ৰগ্ৰাম ঠিক আছে স্পেচত যাবলৈ ফাৰ্ষ্ট হিউমেন স্পেচ ফ্লাইট প্ৰগ্ৰাম হয় এইটো and its goal is to send a 3-member crew to space for 3 days and bring them back safely ঠিক আছে 3 দিনৰ কাৰণে 3জন ক্ৰু মেম্বাৰক পঠাব আৰু যাতে সেফলি ঘূৰাই আনিব পাৰে সেইটো গোল হয় আমাৰ এই মিছনটোৰ নামটোৱে দিছে গগনয়ান দেখিছে নাই আপোনালোকে সেইটো নামটোতে মনত থাকিব কথাটো মিছনটোৰ কথা so it will make India the 4th country in the world to send humans to space 4th country হ'ব আমাৰ worldৰ ভিতৰত after USA Russia and China যোনে অলৰেডি কৰিছে So, আমি যদি এইটো সাকসেসফুলি কৰিব পাৰো ইন্ডিয়া উইল বি দ্য 4th country in the world to send humans to space ঠিক আছে আৰু আমি এইটো গম পালো যে
So it will demonstrate ISRO's technological readiness for the next major milestone in India's space program. So it will eta mane bahut dangor milestone hobo amar karne, right? ISRO karne amar eta bahut dangor eta achievement hobo, right? So Gaganyaan mission is approximately 90% complete already hoi goise with the first uncrewed test flight which will include the humanoid robot Vyomitra robot to pothabo prothom January 2026 ot hetu hobo টেষ্ট ফ্লাইট যোনটো হ'ব যোনটোত আপোনাৰ ৰবট পঠাব ফাৰ্ষ্টত ভিঅ'মিত্ৰা নামৰ ঠিক আছে ফলোইং দিছ 3 তাৰ পিছত হেতু যেটা সাকসেসফুল হ'ব 3 uncrewed missions will be conducted before the crewed human space flight is targeted for 2027 uncrewed mission হ'ব তাৰ আগত যেটা crewed missionৰ আগত সো হেতুৰ কাৰণে পুৰা ফুল সুইঙত কামবোৰ চলি আছে and ISRO has conducted an integrated airdrop test in etia amar juntu gompalo test to amar hoi goise to validate the parachute system a key part of the crew modules recovery kini man important nohoy but ami Gaganyaan mission er kotha to monot rakhibo laibo thik ase hetu important hoi jay exam er karone next amar India Bhutan relations strengthening connectivity and energy cooperation so hetu India Bhutan relation kotha ami dekhi asu amar newspaper ami aji dekhilu je ahi asile aru India Bhutanor mane Modi prime minister amar Narendra Modi visit korile Bhutan so recently so tar karone ami dekhilu aru India Bhutan relation to hetu karone amar kon important hoi jay exam perspective or pura jonkhini ami dekhu je ji khini bostu news ot ase tar related kotha pura har beshi sambhavona thake so hetu karone ami etu dekhilu to so hetu karone etu important hoi jay so prime minister ami dekhilu je Narendra Modi prime minister visited Bhutan on 11 November 2025 where he met King Jingme Khesar Namgyel Wangchuk sorry for the pronunciation and kon bhul hobo pare pronounce korte and prime minister sharing Tobge okay so teo tar Bhutanor roja aru prime minister lok korile the visit reaffirmed India Bhutan's close ties based on mutual trust cultural affinity and economic cooperation ami dekhi palo je hetu amar India Bhutan relation to eta tai eta grow basic strong korise trust eta anise cooperation eta ami dekha paisu so ki highlight ki hoy visit to hetu ami sailo cooperation enhance koratu so PM Modi amar koise je announce korile je connect koribo kora eta plan er kotha kole Gelefu junto Bhutanor aru some stay India'r eta vast railway network future মানে বনাই পেলে কানেক্ট কৰা কথা কলে ভুটান আৰু ইন্ডিয়া ঠিক আছে এটা ৰেল নেটৱৰ্ক এটা ফিউচাৰত বনোৱাৰ কথা কৈছে and immigration checkpoint will also be built near Gelefu to facilitate movement of people and investment আৰু immigration checkpoint এটাও থাকিব Gelefu ওচৰত movement of people and investment খিনি মানে facilitate কৰিব কাৰণে আৰু আমি চাওঁ improving border infrastructure and cross border trade facilities মানে border infrastructure খিনি develop কৰা কথা কৈছে cross border যোনটো trade facilities থাকে হেখিনি বস্তু improve কৰা কথাও কৈছে ফোকাস কৰিছে হেতুৰ ওপৰতো আৰু neighborhood first policy যোনটো আছে আমাৰ হেতু আৰু strong কৰা এটা ডাঙৰ step বুলি আমি ক'ব পাৰো এটো আৰু sub regional connectivity যোনটো promote কৰা কথা আমি শুনি থাকো যেনেকে BBIN আমি পাই থাকো না বাংলাদেশ ভুটান ইন্ডিয়া নেপাল framework টো সো হেখিনি বস্তু promote কৰাৰ কাৰণে আৰু more strengthen কৰাৰ কথা আমাৰ PM মোদিয়ে কৈছে ঠিক আছে সো এনাৰ্জি কোঅপাৰেচনৰ ক্ষেত্ৰটো আমি দেখা পাওঁ যে আমাৰ এটো হাইড্ৰো ইলেক্ট্ৰিক প্ৰজেক্ট এটা নতুনকৈ ইনগ্ৰেট কৰিছে Punat Changshu hydroelectric project 1200 megawatt this project is termed the shining symbol of friendship বুলি কৈছে between India and Pakistan India and Bhutan ঠিক আছে so it's a very এটা বহুত important project হ'ব যোনটোৱে it will act as a more friendship and more it will strengthen the friendship between the India and Bhutan relation ঠিক আছে it will be the shining symbol of friendship বুলি কৈছে and it will deepen cooperation in the hydropower sector আৰু hydropower sector ক্ষেত্ৰটো cooperation বাঢ়িব যোনটো India Bhutan partnership এটা কি পিলাৰ বুলি আমি গম পাওঁ অলৰেডি আমাৰ কিছুমান হাইড্ৰো প্ৰজেক্টস আছে ভুটানৰ লগত যেনেকে টালা হাইড্ৰো ইলেক্ট্ৰিক প্ৰজেক্ট চুখা হাইড্ৰো ইলেক্ট্ৰিক প্ৰজেক্ট কুৰিচু হাইড্ৰো ইলেক্ট্ৰিক প্ৰজেক্ট আমি দেখা পাওঁ অলৰেডি হেখিনি আমি হাইড্ৰো প্ৰজেক্ট দেখিছো ভুটানৰ লগত এতিয়া এটো নতুনকৈ ষ্টাৰ্ট হ'ব সো এই বস্তুটো ইম্পৰ্টেন্ট হয় এক্সামৰ কাৰণে মনত ৰাখিব ঠিক আছে আৰু আমি দেখা পাওঁ যে ভুটানৰ মেজৰ ৰেভিনিউত আমি মানে
ইলেক্ট্ৰিচিটি এক্সপোৰ্ট কৰাত মানে আমি দেখা পাওঁ যে ইণ্ডিয়াক ইলেক্ট্ৰিচিটি এক্সপোৰ্ট কৰি পেলাই তেওঁলোকে মেজৰ ৰেভিনিউ আৰ্ণ কৰে ভূটানে ঠিক আছে It is an example of sustainable regional cooperation. So, hetu bostu India karone bohutu helpful hoy jay Bhutanor karone eta mutual eta friendship hetu karone maintain koratu important hoy jay Bhutanor logot ami amar logot Bhutane. Our support for Bhutan's development vision ami dekho India plays full support Galifo mindfulness city kotha ami bahut bar pohi ahisu right it's a beautiful project led by the Bhutanese king focusing on sustainability wellness and innovation so hetur khetroto India fully support korise Bhutanok kori ase etio agoleu koribo bahut khini planning ase junto ei connection eta form koribo jot amar India aru Bhutanor ekelege eta tourism growth hobo aru eta development hobo gute reason khini right and Bhutan remains the world first carbon negative country with one of the highest per capita renewable energy generation level ami etu gompalo je first carbon negative country hoy world which is a big thing aru highest per capita renewable energy generation levels ase Bhutanor thik ase cultural and people to people ties aru eta region hol je PM Modi emphasize korise je India and Bhutan are not only just connected not just by border but also by culture and shared values so ami dekhe pau je India aru Bhutan okol border jote connect hoy thakana but culture aru values er khetrot ami bahut khini amar similarities ase connection ase okay so he bostu to emphasize korise amar pradhan mantri he also joined the birthday celebration of former king Jingme Singye Wangchuk highlighting strong historical bonds so ami gompalo je teo etia former king junjon asil teor birthday asile he birthday celebration hoise hedina so hetu karneo teo gol so he bonding he ties to ami dekha palu so hetu bostu to ami sam aru etia aru kisuman bostu ami details ot sabo lage dhorilok ami jodi India aru Bhutanor junto amar relation to jodi sabo jaun bahut khini bostu ami sabo lagibo hekhini ami details ot etia yat cover korbo para nai dhorilok arambhonir prai jodi ami saw teneke apnalokor topic wise jodi isman thorilok beleg countries er logot amar India er junto relation hekhini jodi ami sabo lage ami international relations ami hekhini dhuniake pohui tarpori news ot thaka kisman topics otu jodi teneke apnaloke bisare more discussion then ami teneke eta topic loi pele dhuniake details ot patim agole ঠিক আছে সো ইয়াত আমি এখিনিতে খামৰিছো এই টপিক নেক্সট টপিক টু নাহো Mizoram's traffic discipline gets national recognition So Mizoram has received a special award for traffic management at the 18th Urban Mobility India Conference. Ami dekha palu je Mizoram traffic discipline er khetrot traffic management teolokor imane bhal hetu karone teoloke eta award pale. Thik ase 2020 recently New Delhi. So the award celebrates Mizoram's uniquely peaceful, disciplined and civic-minded traffic system, especially in Aizawl, often called the Silent City. Tar mane apnalokor junto traffic system to imane besi bhal disciplined aru mane iman well maintained mane hetu bostu ami sab janibologia thik ase aru Mizoram kyo recognize korise boli koise because it is absence of honking silent city not that honking no hoy patience and discipline among drivers ami dekha pa smooth traffic flow even in hilly and congested road public cooperation and strong civic sense ekhini bostur karone teolokor junto traffic system that is globally appreciated thik ase integrated coordination dekha pa ami among traffic police transport department UN ED and PA department ami dekho kiman dhunia coordination ase teolokor majot aru eta model it will promote Mizoram as a model state for other Indian cities in urban discipline and civic culture hetu eta inspiration eta motivation hoy jay amar karone it will be like a model state for us Mizoram thik ase jate amiu tenugwa eta model amar yat tenugwa eta approach ami anibo paro It will strengthen India's image of community-led governance and citizen participation. ঠিক আছে community-led governance important হয় citizen participation important হয় সেই বস্তুটো আমাৰ strengthen হ'ব আমি যদি হেতু এপ্লাই কৰিব চেষ্টা কৰো আমাৰ ইয়াটো It will demonstrate how public cooperation and local administrative synergy will achieve national recognition without expensive technology. হেতুৱে মানে public cooperation আৰু local administration or মানে যদি হেখিনি বস্তু আমি থাকে লগত আমাৰ হে cooperation to থাকে coordination to যদি থাকে it will achieve national recognition আমি achieve কৰিব পাৰিম আৰু মানে expensive technology লাগিব বুলি একো কথা নাই আমি disciplined এটা proper যদি এটা weight আমি যদি আমাৰ এই ট্ৰাফিকৰ ক্ষেত্ৰত আমি যদি হেখিনি আনিব পাৰো
মিজোৰামৰ নিচিনাকৈ তেতিয়াহ'লে আমি আমাৰ বেলেগ বেলেগ ষ্টেটছবোৰতো সেইখিনি আমি এপ্লাই কৰিবলৈ সক্ষম হ'ম আৰু আনিব পাৰিম ঠিক আছে চ' আমি এইটো চালোঁ আৰু এইটো এটা মিজোৰাম এটা বিগ ইনস্পিৰেশ্যন বুলি ক'ব লাগিব এইটো ক্ষেত্ৰত সেইটো বস্তু আমি যদি এপ্লাই কৰিব পাৰোঁ তেতিয়া বহুতেই ভাল হয় বহুত ক্ষেত্ৰতেই ৰাইট আৰু কাৰণ আমাৰ আজিকালি আমি এক্সিডেণ্টছ নহ'লেও বহুত দেখি থাকোঁ চ' সেই বস্তুটো আমি কাউণ্টাৰ কৰিব লাগিব চ' তাৰ কাৰণে আমি এনেকুৱা এটা ইনিচিয়েটিভ যদি আনিব পাৰোঁ ইট উইল বি ফৰ দ্য হোল কাণ্ট্ৰি ঠিক আছে আমাৰ আজি এইখিনি নিজে চালোঁ ইম্পৰ্টেণ্ট চ' টিল দেন থেংক ইউ কিবা যদি কুৱেশ্যন আছে কিবা যদি আপোনালোকৰ ফিডবেক আছে প্লিজ গিভ ইট অন দ্য কমেণ্ট ছেকশ্যন আমি সেইখিনি অভিয়াছলি চাম আমি ট্ৰাই কৰিম আৰু ইম্প্ৰুভ কৰিবলৈ আৰু বেটাৰ কৰিবলৈ আৰু হেল্পফুল বনাবলৈ আপোনালোকৰ কাৰণে এই হোল মানে এপ্ৰ'চটো সেই অল্ড ছিৰিজটো চ' টিল দেন টেক কেয়াৰ কিপ ষ্টাডিং থেংক ইউ বাই বাই